প্রায় 600 ফুট উচ্চতাত এটি মন্দিৰ। বগাব লাগিব 51টা খটখটি। মা মুণ্ডেশ্বৰী মন্দিৰৰ অপাৰ মহিমা। বিহাৰৰ কৈমুৰ জিলাত আছে মা মুণ্ডেশ্বৰীৰ এটি অলৌকিক মন্দিৰ। মন্দিৰটোৰ আছে কিছু বিস্ময়কৰ মহত্ব। মন্দিৰটোত থকা প্ৰাচীন শিৱলিংগৰো মহিমা অদ্ভুত। নিজে নিজে বৰণ সলাই শিৱলিংগটোৱে। অষ্টকোণীয় মা মুণ্ডেশ্বৰী মন্দিৰৰ মুখ্য দুৱাৰৰ পৰা মন্দিৰলৈ বগাব লাগে 51টা খটখটি। মন্দিৰটোৰ এক আশ্চৰ্যকৰ কথাই আকৰ্ষিত কৰে ভক্তসকলক। মা মুণ্ডেশ্বৰী মন্দিৰলৈ বলিৰ বাবে লৈ যোৱা জন্তু পুনৰ প্ৰাণ পাই উঠে। দেৱী দুৰ্গাৰ মুণ্ডেশ্বৰী অৱতাৰক পূজা কৰা হয় এই মন্দিৰত। মা মুণ্ডেশ্বৰী মন্দিৰৰ গৰ্ভগৃহত আছে গণেশ, শিৱ আৰু মুণ্ডেশ্বৰীৰ মূৰ্তি। মন্দিৰৰ শিৱলিংগটোৱে দিনত তিনিবাৰ বৰণ সলায় বুলি প্ৰবাদ আছে। মা মুণ্ডেশ্বৰীৰ চৰণত বলিৰ বাবে ভক্তই লৈ যায় ছাগলী। পূজাৰীয়ে ছাগলীটোৰ ওপৰত চাউল ছটিয়াই দিয়াৰ লগে লগে মুহূৰ্ততে ছাগলীটো মূৰ্চা যায়। নিথৰ ছাগলীটো দেখি মৃত যেন অনুভৱ হয়। কিন্তু পূজা শেষ হোৱাৰ লগে লগে ছাগলীটো সাৰ পাই সুহৰিৰে মন্দিৰৰ বাহিৰলৈ ওলাই যায়। এনে কিছু আশ্চৰ্যকৰ ঘটনা বিগত কিছুদিন ধৰি আমাৰ ৰাজ্যতো চৰ্চিত হৈ আছে। সামাজিক মাধ্যমত কিছু ভিডিঅ' ভাইৰেল হৈছে য'ত শিৱলিংগৰ লগতে থকা নন্দীৰ মূৰ্তিৰ মুখত গাখীৰেৰে ভৰা চামুচখন লগাই দিলে গাখীৰখিনি নাইকিয়া হৈ যায়। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তাইনী। প্ৰায় 600 ফুট উচ্চতাত এটি মন্দিৰ। বগাব লাগিব 51টা খটখটি। মা মুণ্ডেশ্বৰী মন্দিৰৰ অপাৰ মহিমা। বিহাৰৰ কৈমুৰ জিলাত আছে মা মুণ্ডেশ্বৰীৰ এটি অলৌকিক মন্দিৰ। মন্দিৰটোৰ আছে কিছু বিস্ময়কৰ মহত্ব। মন্দিৰটোত থকা প্ৰাচীন শিৱলিংগৰো মহিমা অদ্ভুত। নিজে নিজে বৰণ সলাই শিৱলিংগটোৱে। অষ্টকোণীয় মা মুণ্ডেশ্বৰী মন্দিৰৰ মুখ্য দুৱাৰৰ পৰা মন্দিৰলৈ বগাব লাগে 51টা খটখটি। মন্দিৰটোৰ এক আশ্চৰ্যকৰ কথাই আকৰ্ষিত কৰে ভক্তসকলক। মা মুণ্ডেশ্বৰী মন্দিৰলৈ বলিৰ বাবে লৈ যোৱা জন্তু পুনৰ প্ৰাণ পাই উঠে। দেৱী দুৰ্গাৰ মুণ্ডেশ্বৰী অৱতাৰক পূজা কৰা হয় এই মন্দিৰত। মা মুণ্ডেশ্বৰী মন্দিৰৰ গৰ্ভগৃহত আছে গণেশ, শিৱ আৰু মুণ্ডেশ্বৰীৰ মূৰ্তি। মন্দিৰৰ শিৱলিংগটোৱে দিনত তিনিবাৰ বৰণ সলায় বুলি প্ৰবাদ আছে। মা মুণ্ডেশ্বৰীৰ চৰণত বলিৰ বাবে ভক্তই লৈ যায় ছাগলী। পূজাৰীয়ে ছাগলীটোৰ ওপৰত চাউল ছটিয়াই দিয়াৰ লগে লগে মুহূৰ্ততে ছাগলীটো মূৰ্চা যায়। নিথৰ ছাগলীটো দেখি মৃত যেন অনুভৱ হয়। কিন্তু পূজা শেষ হোৱাৰ লগে লগে ছাগলীটো সাৰ পাই সুহৰিৰে মন্দিৰৰ বাহিৰলৈ ওলাই যায়। এনে কিছু আশ্চৰ্যকৰ ঘটনা বিগত কিছুদিন ধৰি আমাৰ ৰাজ্যতো চৰ্চিত হৈ আছে। সামাজিক মাধ্যমত কিছু ভিডিঅ' ভাইৰেল হৈছে য'ত শিৱলিংগৰ লগতে থকা নন্দীৰ মূৰ্তিৰ মুখত গাখীৰেৰে ভৰা চামুচখন লগাই দিলে গাখীৰখিনি নাইকিয়া হৈ যায়। নিউজ ডেস্ক ৰিপৰ্ট, বাৰ্তাইনী।